Aku hebat. Aku hebat. Nah, dan aku kada murkim on milih. Kini aku kada bahut bal pai mobile bal. Mobile pai sudah. Kita mar ni type kuri short dia sila mana ni type kuri dia short. Hoi asih aru. Besi besi speed aja suli bai. Oh, boya hat kon melo lo lo ke aku tu lo speed a. Bos door. Oh, boya. Oh, ye pada door. Oh, boya. Jama door. Edu. Hey, kisah so. Tada. Hoi, এবালে স্কুটি তিনটা গৈ আছো আৰু বাকি কিটা গৈ আছে হিহতে সাইকেলত গৈ আছে হিহতে পাব হল আৰু তাৰপিছত আমি গৈ আছো ইটা পাছে পাছে ভাত চাত খোৱা নাই সামগ্ৰী দেখাও মানে খাম আৰু এতিয়া আমি আহি আছো আৰু আমাৰ ভাই কিটাক লগ পাই গলে ইহতে সাইকেলত আহি আছে আৰু আহি এটা ভাই দেটা আহি আছে আৰু গৈ আছো আমি এনেকে সামগ্ৰী গাঁৱতে গৈ আছো পাইছো হিয়া পালোহিয়া এইয়া পালোহিয়া আৰু এতিয়া আমি পুৰা সামগ্ৰী গাঁৱত পালোহি এফালে ভাই কিটা বহিলে এফালে চোৱা এই ভন্টি এজনী আৰু ককাই পালোহি আৰু এফালে ভাই আৰু লগত আছে আমাৰ পেহি কি খবৰ ক ভালে ভালে আৰু এতিয়া আমি এনেকৈ চাহ খাব লৈছোঁ পুৰা চাহ একাপ একাপ খাই লওঁ এতিয়া আমি শ্বুটিং ষ্টাৰ্ট কৰিবলৈ লৈছোঁ প্ৰথম এফালে কেমেৰা চেমেৰা চব উলিয়ালোঁ আৰু গোটেইকেইটা আছে এতিয়া পথাৰৰ মাজত পুৰা পুৰা দৌৰাব মোক এতিয়া পুৰা দৌৰাব বুকাই বুকাই পুৰা দৌৰাব প্ৰথম আমি শ্বুটিং আৰম্ভ কৰিবলৈ লৈছোঁ কাষতে বিল আছে এটা পুখুৰী পুৰা ইয়াত শ্বৰ্ট হ'ব সেই চাইডে দলনি পথাৰ হ'ব তাৰপিছত আৰু ক'ত ক'ত হ'ব দেখাই আছোঁ চাই থাকো সেইকেইটা আমাৰ শ্বুটিঙলৈ এতিয়া পুৰা দৌৰি আছে এতিয়া আকৌ সেই চাইডলৈ শ্বৰ্ট হৈছে ৰেডি যাম এতিয়া আমি চামগুৰিত ভাত খাবলৈ বহিছোঁ দেৱজানীহঁতৰ ঘৰত আমি গোটেইখিনি আছে ইয়াত হাই ৰান্ধি দিয়া এতিয়া আমি ভাতটো খাই লওঁ আৰু বাকী শ্বৰ্ট আছে দেখাই থাকিম আৰু এতিয়া আমি ভাত খাবলৈ বহিলোঁ এনেকৈ আৰু আমি শ্বুটিং হেক কৰি ভাত চাত খালোঁ খাই কিনে দেৱজনী ধন্যবাদ একদম ভাত চাত বনাই থৈ দিবলৈ ক'লে একদম ধুনীয়াকৈ বনাই আমি গোটেইখিনি খাই পুৰা মজা পুৰা মজা আৰু এতিয়া আমি কিবা এটা কবি নি হ'লে অঁ তহঁতৰ শ্বৰ্ট আৰু দুদিনমানৰ পিছত আহি আছে দেই দুদিন মানে কাইলৈ বা পৰহিলৈ আহি আছে আৰু এতিয়া আমি যাম এতিয়া নকওঁ ক'ত যাম গম পাব নেকি আৰু এতিয়া আমি আহি আহি পুৰা সুমনি গাঁও পালোহি আৰু সুমনি গাঁও এইখন দলঙত শ্বুটিং হ'ব এতিয়া সেইকেইটা গৈ আছে এতিয়া পুৰা ধামাকা হৈ আছে আজি ভিডিঅ' আৰু এইফালে দাদাই আছে হাই চল ল'বলৈ ৰেডি হৈ আছোঁ তাকে এতিয়া এইকেইটা একদম কেনেকৈ পাৰ হওঁ তাকে চিন্তা কৰি আছে অঁ মোবাইল লৈ আহিছোঁ আৰু দেখাই আছোঁ এনেকৈ আহি যা বাকীকেইটা কি হ'ল অঁ বস লাহে লাহে আহি থাক বেছি বেছি স্পীড আহিছ চুলি ভাই অঁ বঢ়িয়া হাতখন মেল লৈ লগে আগতে লওঁ স্পীডা বস দৌৰ অঁ বঢ়িয়া অঁ এইফালে দৌৰ অঁ বঢ়িয়া যাম আৰু দৌৰ এইটো আৰু এতিয়া ইয়াত হেক কৰি এতিয়া আমি যাব লৈছোঁ কিন্তু ক'ত যাব লৈছোঁ গম পাব পাছত নেকি আৰু অলপ আগলৈ আৰু অকণমান অঁ চাই থাকক এতিয়া উঠি লওঁ স্কুটিত আৰু এতিয়া আমাৰ ৰজাবাইৰ শ্বৰ্ট হেক হ'ল এতিয়া আমি যাম নিতাই পুখুৰী আৰু নিতাই পুখুৰী শ্বৰ্ট আছে আকাশ দাই পেলাই চাই দিয়া আমি হেক হৈছে এতিয়া ইয়াত পুৰা ভাল লাগিলে চিনটো চাই জমনি হ'ল জমনি হ'ল খায়েই পেচে বিষাই বিষাই গৈছে পুৰা জমনি মানে ফাই দি গ'ল আৰু এজন ভাল লগা মানুহ ব্যক্তি লগ পাইছোঁ মোৰ ককাইদেউ যিহেতু নেকি বহুতখিনি আমাক উৎসাহ দি থাকে প্ৰতিটো ক্ষেত্ৰত প্ৰতিটো ভিডিঅ' চাই আমাক কয় কমেণ্ট কৰে ককাইদেউ গতিকে ভাল লাগে খবৰ কি ককাইদেউ অঁ ভালেই ভালেই মই তোমালোকৰ চেনেল চাইছোঁ বাৰু গোটেইখিনি তাকে যথেষ্ট ভাল হৈছে কিন্তু অলপমান কৰোঁতে আৰু তুমিও যথেষ্ট কষ্ট কৰিছা কষ্ট কৰিছে প্ৰায় কামখিনি ভালেই লাগিছে তোমাৰ ধন্যবাদ প্ৰজন্মক যাতে এনেকৈ আগুৱাই নিব পৰা যায় তাকে তাকে হয় নে নহয় একেডোখৰ জেগাতে কৰিব নালাগে লোকেশ্যন বেলেগ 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 আমাৰ এতিয়া সুমনিত আছিলে চামগুৰিত আছিলে এতিয়া ৰজাবাইত তাৰপৰা এতিয়া নিতাই পুখুৰীত আছে হয় হয় এতিয়া নিতাই পুখুৰী যাম আজি মানে এইকেইটা ফাইটিং চিন হৈ আছে সোণাই ডিস্কটো পালে নিম বুলি ভাবিছোঁ মই তাকে তাকে নিশ্চয় যাম ককাইদেউ মোক আগৰ পৰা কৈ আছে
নাজানো ককাইদেউ মোৰ কি মন মিলে কিন্তু ককাইদেউ বহুত ভাল পায় মই ভাল পাওঁ মই ভাল পাইছোঁ স্বাগত জনাইছোঁ আৰু থাকে থাকে আৰু এতিয়া পাইছোঁ আমি নিতাই পুখুৰী আৰু এতিয়া আমাৰ শ্বুটিং আৰম্ভ কৰিম যিহেতু নেকি ইমানখিনি কষ্ট হৈছে গম পাই আছে আমি নিতাই পুখুৰী মানে শ্বুটিং আৰম্ভ কৰিম অহা নাই চলি ভাই তো ভাই না ছোৱালী ভণ্টি পুৰা মাৰ খাইছো দে পুৰা মাৰ খাইছো মই আজি পুৰা পিটিছে ন পুৰা পিটিছে এতিয়া এতিয়া পিটিব আছে টেষ্ট লাগিলে মানে পুৰা টেষ্ট ওলাই দিছে টেষ্ট কিন্তু বহুত দুখ পাইছে দে কালি মুছাৰ ইয়া দিলে এটো পুৰা ফুলি গৈছিল অলপ ভাল পাইছে আজি কালি বহুতখিনি কষ্ট বহুত ৰাতি হৈ গ'ল ছুটি দিওঁতে গামলা গামলা দিয়া দে আৰু এতিয়া আমি ছুট দিবলৈ আৰম্ভ হৈছে এইফালে আমাৰ পকৰি বনাই আছে পকৰি এতিয়া পকৰি খাম এইফালে ককাইদে বনাইছে ককাইদে কি খবৰ ভাল এইফালে পকৰি বনাই থকা হৈছে আৰু পকৰি চকৰি খাই লওঁ তাৰ মানে খোৱাৰ পিছত শ্বৰ্টটো দি আছোঁ দেই আমি যাতকৈ হয় আকৌ তেনেকৈ আমি পকৰি খাই ল'ম বুলি কৈছোঁ পকৰি নোখোৱাকৈ শ্বৰ্টটো দি ল'লোঁ তাৰপিছত পকৰি খাই আছোঁ এতিয়া পকৰি খাই নিতাই পাত যাম আকৌ আমাৰ ধাৰিবাৰীত শ্বৰ্ট আছে ধাৰিবাৰীত শ্বৰ্ট মানে আজি দেই তাৰপিছত আজি শ্বুটিং সামৰিম মানে গতিকে খাই লওঁ ন খোৱা পাওঁ মেইন গতিকে এইফালে আমাৰ পকৰি বনাই আছে পকৰিটো খাই লওঁ এতিয়া আমি কটিয়ৰী সুমনি আৰু চামগুৰি শ্বুটিং হেক কৰি এতিয়া আমাৰ নিতাই পুখুৰী শ্বৰ্ট দি আছিলোঁ মানে নিতাই পুখুৰীত এতিয়া শ্বৰ্ট হৈ আছে আৰু শ্বুটিং হৈ আছে এফালে কেমেৰা চেমেৰা শ্বৰ্টকেইটা আমি ল'লোঁ আৰু কেইটামান ল'ব লগা আছে সেইকেইটা ল'ম তাৰপিছত আমি এতিয়া পকৰি খাব বহিছোঁ নিতাইত আৰু খাই বৈ শ্বৰ্ট লৈ আকৌ আমাৰ খাই বাৰী পুখুৰীত শ্বৰ্ট আছে খাই ৰাতি চবে এতিয়া আমি উঠোন পৰা ৰৈ আছোঁ মানে পকৰি বনাওঁতে দেৰি হৈছে যিহেতু নেকি কাষ্টমাৰ বহুত আহি আছেতো দাদাহঁতো গতিকে আমি এতিয়া পাইছোঁ ভাগত এয়া পূৰা পকৰি আৰু এতিয়া পূৰা পকৰি খোৱাত লাগিছোঁ গৰম বন্ধ গৰম খাইছে নে লওক এতিয়া মজা আৰু এতিয়া আমি ৰজাবাইত পালোঁহি এখন হোটেলত সোমাইছোঁ চাহ খাবলৈ বাকীবোৰ আহি আছে আমাৰ ফালে এই গোটেইকেইটা বহি লৈছোঁ এতিয়া আৰু চাহকাপ খাই লওঁ আৰু এই আমাৰ চাহ পূৰা বকা হৈছে একদম পূৰা মিঠাই এটা এটা লৈ লৈ এইফালে চাহ আৰু এতিয়া চাহটো ঢালিলে চাহটো খাই লওঁ আৰু এইটো মিঠাইটো ক খাই লওঁ ক খাবলৈ নোপোৱাটো আৰু এতিয়া আমি ধাৰিবাৰী পালোঁহি ধাৰিবাৰীত আমাৰ যিহেতু নেকি আমাৰ নিতাৰ ৰজাবাৰী চবতে শ্বৰ্ট আছিলে গোটেইখিনি কৰি আহি এতিয়া আমাৰ ধাৰিবাৰীত শ্বৰ্ট আছে এতিয়া ধাৰিবাৰীত ল'ম এইফালে গোটেইখিনি ৰেডি হৈছে এইফালে আৰু কেমেৰা চেমেৰা চবফালে ৰেডি সেইফালে দাদা এই চাইডে চাই অঁ এই চাইডলৈ যা এই চাইডে যা হেটেলত থাকে আৰু এতিয়া আমি আকৌ আৰম্ভ কৰিম আৰু এই শ্বৰ্টটো লৈ কিনে আজিলৈ কাম সামৰিম আৰু এতিয়া আমি ধাৰিবাৰীত শ্বুটিং কৰি শেষ হৈ গ'ল আৰু যিহেতু নেকি বহুত ভাইটিজন সঁচাকৈ বহুত কষ্ট কৰিছে অকল এওঁ বুলি নহয় বহুতখিনি খালি মাৰ খাইছে এইবোৰ চাওক বহুত পূৰা দাগ আজি সমান হৈ গৈছে আৰু চাওক ড্ৰেছ এতিয়া বাৰু ভৰিটো অলপ ধুলে গোটেইবোৰ মানে মাটিত পৰি পৰি অৱস্থা নাইকিয়া হৈ গৈছে আৰু এইফালে ককা কোন কোন মাৰিছিলে এইফালে আহাচোন কেনে গ'লগৈ অঁ বাৰু যিয়েই নহওক সিহঁতে ভৰি ধুবলৈ গৈছে অঁ তাৰপিছত বাকী বহুত ভাল লাগিলে সঁচাকৈ ভাইটিৰ লগত কাম কৰিব পাৰে আমিও সুখী গতিকে বহুতখিনি ভালকৈ যিমতে দেখাইছোঁ সেইমতে কৰিছে আৰু যিহেতু নেকি মাৰ খাইছে আৰু যিমতে কৰিবলৈ সঁচাকৈ বহুত পাৰফেক্ট দিছে ভাইটি গতিকে মই মানে কি হ'ল প্ৰথমবাৰৰ কাৰণে এনেকৈ ফিল্ম এখন মানে কি হ'ল কৰিছোঁ দীপদাৰ লগত ভাল লাগিছে মোৰো ভাল লাগিছে যিহেতু অকণমান কিবা এটা হ'লে গালিটো পাৰিবই সেইটো আমি ধৰি থাকে সেইটো বেয়া নাপাওঁ কাৰণ কেলৈ আৰু ধুনীয়া ডাইৰেকশ্যন কৰিছে তাকে আপোনালোকে চিনেমাখন চাব কেনেকুৱা পায় নাজানো আৰু এনেকৈ একদম ধুনীয়া কৰিছে শিকি শিকি কৰি আছোঁ মৰম দিয়ে সকলোৱে নে কি কোৱা গতিকে আমি আজিৰ ভিতৰতে ইমানতে সামৰিম এইফালে সকলোবোৰ আছে সকলোৱে আজি চাই কেনেকুৱা লাগিছে বাৰু শ্বুটিং আপোনালোকৰ ভাল লাগিছে ভাল লাগিছে উকি এটা দিবা এইফালে আহ চবে আহি যোৱা আহ আমি এতিয়া উকি এটা ল'ম সকলোৰ পৰা ধাৰিবাৰী ধাৰিবাৰীত আছোঁ চাবা খবৰ কি প্ৰকৃততে খবৰটো কোৱা খবৰ ভালনে ভাল ভাত খালা নাই নাই খোৱা খালা চিঞৰিম দেই একেলগে এক দুই তিনি আকৌ এবাৰ আকৌ এবাৰ আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু যিসকলে দীপদি চাম ব্লগ ইউটিউব চেনেলত ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লওক নতুন নতুন আপডেটটো আপোনালোকে পাই দিব আজিলৈ বাই বাই কাইলৈ এটা নতুন ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম